নমস্কাৰ, আগন্তুক লোকসভা নিৰ্বাচন 2024ৰ দ্বিতীয় পলিং বিষয়ৰ দায়িত্ব আৰু কৰ্তব্যসমূহ এই ভিডিঅ'টোত আলোচনা কৰিবলৈ লোৱা হৈছে। যদিহে আপোনাক দ্বিতীয় পলিং বিষয় হিচাপে নিযুক্তি প্ৰদান কৰা হৈছে, তেনেহ'লে এই ভিডিঅ'টো আপোনাৰ কাৰণে অতি গুৰুত্বপূৰ্ণ হ'ব। তেনেহ'লে আহক ভিডিঅ'টোলৈ আগবাঢ়ো আৰু স্কিপ নকৰাকৈ গোটেই ভিডিঅ'টো চাওঁ। দ্বিতীয় পলিং বিষয়ৰ দায়িত্ব আৰু কৰ্তব্যসমূহ আমি দুইধৰণে ভাগ কৰি লৈছোঁ। প্ৰথম, ভোটদানৰ আগদিনাখন আৰু দ্বিতীয়তে ভোটদানৰ দিনাখন। ভোটদানৰ আগদিনাখন দ্বিতীয় পলিং বিষয়াজনে প্ৰিজাইডিং বিষয়া তথা প্ৰথম আৰু তৃতীয় পলিং বিষয়াসকলক লগ কৰিব আৰু তেওঁলোকৰ লগত সদ্ভাৱ সৃষ্টি কৰিব। সহায় সহযোগিতা আৰু সদ্ভাৱ গোটেই পলিং টীমটোৰ কাৰণে অতি জৰুৰী। মেটেৰিয়েল কালেকশ্যন চেলৰ পৰা নিৰ্বাচনৰ সম্পূৰ্ণ সামগ্ৰী যেনে EVM আৰু অন্যান্য ফৰ্ম তথা কাগজ পাতি প্ৰিজাইডিং বিষয়াৰ সৈতে গৈ সংগ্ৰহ কৰিব। কণ্ট্ৰল ইউনিট, বেলট ইউনিট আৰু VVPATত লাগি থকা এড্ৰেছ টেগবোৰ আপোনাৰ কৰ্তব্য সংলগ্ন ভোটকেন্দ্ৰটোৰ হয় নে নহয় তাক মিলাই চাব। ডিকডিঙৰ সময়ত আপুনি নিজৰ চেণ্টাৰটোৰ বিষয়ে গম পাব আৰু সেই চেণ্টাৰটোৰ নাম আৰু ঠিকনা কণ্ট্ৰল ইউনিট, বেলট ইউনিট আৰু VVPATত লগাই থোৱা নাম ঠিকনা লগত মিল আছে নে নাই সেইটো আপুনি নিশ্চিত কৰিব। VVPAT আৰু EVM কোনো কাৰণতে সংযোগ নকৰিব। মেটেৰিয়েল কালেকশ্যন চেলৰ কিছু দূৰৈত সুৰক্ষিত স্থানত বহি লৈ নিৰ্বাচনী দলটোৰ লগত লগ হৈ সকলো কাগজ পাতি NXR 3 লিষ্ট অফ পলিং মেটেৰিয়েল চেকলিষ্ট মতে মিলাই চাব। যদি বিসংগতি পৰিলক্ষিত হয় তেন্তে প্ৰিজাইডিং বিষয়াক লগত লৈ তৎক্ষণাত মেটেৰিয়েল কালেকশ্যন চেলত জনাব। যদি সকলো সামগ্ৰী ঠিক ঠাক আছে তেন্তে সুন্দৰকৈ পেকিং কৰি থ'ব। কোনো কাৰণতে নিৰ্বাচনী সামগ্ৰী যেনে CU, BU, VVPAT এটচেট্ৰা আৰু অন্য কাগজ পাতি এৰি থৈ আপুনি কলৈকে নাযাব। দুপৰীয়া আহাৰ গ্ৰহণ কৰাৰ পাছত ভোটকেন্দ্ৰলৈ যাবৰ বাবে ছেক্টৰ অফিচাৰৰ সংকেতৰ অপেক্ষা কৰিব। ভোটকেন্দ্ৰ গৈ পোৱাৰ পিছত প্ৰিজাইডিং বিষয়াক প্ৰয়োজন সাপেক্ষে বিভিন্ন দিহা পৰামৰ্শ আগবঢ়াব। CU, BU, VVPAT আৰু অন্যান্য নিৰ্বাচনী সামগ্ৰী সুৰক্ষিতভাৱে ৰাখক। ভোটকেন্দ্ৰৰ স্থানীয় লোকসকলৰ লগত যেনে গাঁওবুঢ়া, PLO তথা অন্যান্য নেতৃস্থানীয় ব্যক্তিৰ লগত এক সদ্ভাৱ সৃষ্টি কৰক। পলিং টীমটোৰ লগত লগ লাগি ভোট গ্ৰহণ ৰুমটো চাফ চিকুণ কৰাৰ ব্যৱস্থা কৰক। দ্বিতীয় পলিং বিষয়াই অক্ষয় চিয়াহী অৰ্থাৎ ইনডেলিবল ইংক, ৰেজিষ্টাৰ অফ ভোটাৰ্ছ আৰু ভোটাৰ শ্লিপসমূহ সযতনে ৰাখিব। অক্ষয় চিয়াহীৰ বটল দুটা কোনো কাৰণতে নুখুলিব। অক্ষয় চিয়াহী ৰখাৰ বাবে টেমা এটাত বালি ভৰাই সাজু কৰি ৰাখিব। ৰেজিষ্টাৰ অফ ভোটাৰ্ছ আৰু ভোটাৰ শ্লিপসমূহ নিশাই সাজু কৰি উপযুক্ত স্থানত চহী কৰি থ'ব। ভোটকেন্দ্ৰটোৰ সূচক চিহ্ন থকা ষ্টাম্প, ডিষ্টিংগুইছ মাৰ্ক প্ৰতিখন কাগজতে লগাব নাপাহৰিব। ভোটকেন্দ্ৰটোত থকা ভোটাৰৰ সংখ্যাৰ ভিত্তিত ৰেজিষ্টাৰ অফ ভোটাৰ্ছত কিছুসংখ্যক ছিৰিয়েল নাম্বাৰ লিখি থ'ব পাৰে। নিৰ্বাচনী দিনটোৰ প্ৰাকনিশা দ্বিতীয় পলিং বিষয়াই প্ৰিজাইডিং বিষয়াক বা অন্যান্য বিষয়াক বিভিন্ন কামত সহায় কৰিব লাগিব পাৰে বা প্ৰয়োজন সাপেক্ষে আন বিষয়াৰ সহায় ল'বও লাগিব পাৰে। ভোটদানৰ দিনাখন ভোটিং কক্ষটো সাজু কৰাত সহায় কৰিব। CU, BU, আৰু VVPAT সংযোগ কৰাত প্ৰিজাইডিং বিষয়াক সহায় কৰিব। CUৰ কোনো তাঁৰ নাথাকে, বিউৰ তাঁৰডাল VVPATৰ লগত আৰু VVPATৰ তাঁৰডাল CUৰ লগত সংযোগ কৰিব লাগে। মক পলৰ বাবে পলিং এজেণ্টসকলক আগবঢ়াই নিব। মক পলৰ অন্তত EVM, CU, BU আৰু VVPAT চিল কৰাত প্ৰিজাইডিং বিষয়াক সহায় কৰিব। ভোটদানৰ দিনাখন ভোটদান আৰম্ভ হোৱাৰ পূৰ্বে দ্বিতীয় পলিং বিষয়াই নিৰ্ধাৰিত স্থানত বহিব। তেওঁৰ লগত ৰেজিষ্টাৰ অফ ভোটাৰ্ছ আৰু ভোটাৰ শ্লিপ আৰু অক্ষয় চিয়াহী ইনডেলিবল ইংক থাকিব। অক্ষয় চিয়াহীৰ বটলটো সাৱধানে ৰাখিব যাতে কোনো কাৰণতে ই পৰি নাযায়। এইখন ফৰ্ম 17A যাক আমি ৰেজিষ্টাৰ অফ ভোটাৰ্ছ বুলি কওঁ। এনেকৈ আপুনি ৰেজিষ্টাৰ অফ ভোটাৰখন ফিল আপ কৰিব লাগিব। চেণ্টাৰৰ নাম্বাৰ, ডেট, সমষ্টি এনেকুৱাকৈ ফিল আপ কৰিব লাগিব। তাৰপিছত এই ফৰ্মখনত ছিৰিয়েল নাম্বাৰ দিয়া থাকিব, যিটো ছিৰিয়েল নাম্বাৰ 1, 2, 3 পৰা এনেকৈ যাব। আৰু পিছৰ কলামটোত আছে ছিৰিয়েল নাম্বাৰ অফ ইলেক্টৰ ইন দ্য ইলেক্টৰেল ৰোল, অৰ্থাৎ ভোটাৰসকলৰ যিটো নাম্বাৰ থাকিব ক্ৰমিক নাম্বাৰ, সেই নাম্বাৰটো ইয়াতে লিখিব লাগিব। তাৰপিছত ভোটাৰসকলে কি আইডেণ্টিটি প্ৰুফ তেওঁলোকে দেখুৱাইছে সেইটো লিখিব লাগিব। যদি EPIC হয় তেনেহ'লে EPIC বুলি লিখিব আৰু অন্যান্য ডকুমেণ্টছ হ'লে সেই হিচাপে লিখি যাব। তাৰপিছত ইয়াতে ভোটদাতাজনে ইয়াতে স্বাক্ষৰ কৰিব বা বুঢ়া আঙুলিৰ ছাপ ইয়াতে লগাব। সাধাৰণতে যিমান পাৰে সময় ৰাহি কৰাৰ কাৰণে বুঢ়া আঙুলিৰ ছাপ লোৱাতে গুৰুত্ব প্ৰদান কৰিব। যদি কোনোবা ভোটাৰে আকৰ্ষণীয়ভাৱে ছাইন কৰিব বিচাৰে তেওঁক ছাইন কৰিব দিব। ভোটগ্ৰহণৰ দিনা প্ৰথম পলিং বিষয়াই ভোটাৰক চিহ্নিত কৰাৰ পিছত ভোটাৰজন দ্বিতীয় পলিং বিষয়াৰ ওচৰলৈ আহিব। দ্বিতীয় পলিং বিষয়াই ভোটাৰৰ বাওঁহাতৰ তৰ্জনী আঙুলিটো ভালদৰে নিৰীক্ষণ কৰিব আৰু নিশ্চিত কৰিব যে আঙুলিটোত কোনো ধৰণৰ চিয়াহীৰ দাগ নাই। ভোটাৰৰ তৰ্জনী আঙুলিত
অক্ষয় চিয়াহী ইনডেলিবল ইংকেৰে ডাক দিব আৰু ৰেজিষ্টাৰ অফ ভোটাৰ্ছত ভোটাৰৰ তথ্য লিপিবদ্ধ কৰিব আৰু ভোটাৰক চহী বা আঙুলিৰ ছাপ দিবলৈ ক'ব। কোনো বিশেষ পৰিস্থিতিত ভোটদাতাক ভোট দিব নিদিলে তথা ভোটদাতাই নিজেই ভোটদান কৰিবলৈ অমান্তি হ'লে বা টেষ্ট ভোট হ'লে বা টেণ্ডাৰ ভোট হ'লে সেই বিষয়ে ৰেজিষ্টাৰ অফ ভোটাৰ্ছৰ ৰিমাৰ্কছত লিখিব লাগিব। গতিকে ইয়াত আপোনালোকে উদাহৰণটোত চাব পাৰে, নাম্বাৰ 3, নট এলাউড টু ভোট, ভোটিং প্ৰচিডিউৰ ভায়োলেঞ্চ। চ' ইয়াতে প্ৰিজাইডিং অফিচাৰে ইয়াতে লিখিছে, চাইনো কৰিছে আৰু তেওঁৰ নাম্বাৰ ইয়াতে এটা লিখিছে। ঠিক আকৌ একেদৰে নাম্বাৰ 4 লিখিছে ৰিফিউজ টু ভোট, গতিকে এনেকুৱাকৈ প্ৰচিডিউৰ মানিব লাগিব। তাৰপিছত 6 নম্বৰত চাওক, টেষ্ট ভোট, টেষ্ট ভোট হোৱাৰ ক্ষেত্ৰত এইখিনি এনেকৈ লিখিছে। ৰেজিষ্টাৰ অফ ভোটাৰ্ছত লিপিবদ্ধ কৰাৰ পিছত ভোটাৰজনক ভোটাৰ শ্লিপ প্ৰদান কৰক আৰু তেওঁক তৃতীয় পলিং বিষয়াৰ ওচৰলৈ যাবলৈ নিৰ্দেশনা দিয়ক। প্ৰতি এঘণ্টাৰ অন্তত ৰেজিষ্টাৰ অফ ভোটাৰ্ছত কিমানজন ভোটাৰ লিপিবদ্ধ হ'ল প্ৰিজাইডিং বিষয়াক জনাব আৰু লগতে মাৰ্ক কপি আৰু চিইউৰ টোটেলৰ লগত মিলাই চাবলৈ প্ৰিজাইডিং বিষয়াক পৰামৰ্শ দিব। ভোটদানৰ দিনাখন ভোটদান শেষ হোৱাৰ পিছত প্ৰিজাইডিং বিষয়াক বিভিন্ন কামত সহায় কৰিব লাগে। নিৰ্বাচনী সামগ্ৰীসমূহ সুকলমে ঘূৰাই আনি জমা দিব লাগে। ইয়াৰ উপৰিও প্ৰিজাইডিং বিষয়াই অৰ্পণ কৰা যিকোনো দায়িত্ব পালন কৰিবলৈ প্ৰস্তুত হ'ব লাগে। মনত ৰাখিব, ভোটগ্ৰহণ এক ঐক্যবদ্ধ প্ৰচেষ্টা, ভোটগ্ৰহণ দলটোৰ মাজত থকা সহায় সহযোগিতাই গোটেই প্ৰক্ৰিয়াটো উজু কৰি তোলে। এইখিনিয়ে থূলমূলকৈ দ্বিতীয় পলিং বিষয়াৰ দায়িত্ব তথা কৰ্তব্য।